লখিমপুৰত বানৰ কবলত পৰিল এখন আৰক্ষী চকী। লখিমপুৰ জিলাৰ বিভিন্ন অঞ্চল এতিয়া বানৰ কবলত পৰাৰ সমান্তৰালভাৱে বানপানীৰ কবলত পৰিছে এখন আৰক্ষী চকী। বিগত দুটাকৈ দিন হৈ থকা বৰষুণৰ ফলত লখিমপুৰ জিলাৰ বঙালমৰা আৰক্ষী চকীৰ চৌহদত এতিয়া বানপানী। বানপানীৰ ফলত ব্যাপক সমস্যাৰ সন্মুখীন হৈছে আৱাসৰ আৰক্ষী, কনিষ্টবল আৰু বেটেলিয়নসকল। বঙালমৰা আৰক্ষী চকীৰ সম্পূৰ্ণ চৌহদ বানপানীয়ে বুৰাই ৰখাত নিজ নিজ আৱাসগৃহৰ পৰা কৰ্তব্য ৰূপায়ণ কৰিবলৈ কলৰ ভূৰ সাজি ল'বলগীয়া হৈছে আৰক্ষী কনিষ্টবলসকলে। অন্যহাতে পানীৰ বাবে শৌচ প্ৰস্ৰাৱ কৰিবলৈ সৃষ্টি হৈছে সমস্যাৰ। ৰান্ধনি গৃহটো পানী সোমোৱাত খাদ্য ৰান্ধিব নোৱাৰি ভোকে লঘোণে আছে আৰক্ষী জোৱানসকল। বঙালমৰাৰ বিভিন্ন অঞ্চলত বানপানীৰ খবৰ ৰাখিবলৈ যাবলগীয়া আৰক্ষী এতিয়া নিজেই বানৰ কবলত। বঙালমৰা আৰক্ষী চকীৰ কাষেৰে বৈ যোৱা চন্দ্ৰযান নামৰ এটি জুৰি একাংশ লোকে মাটি পেলাই বন্ধ কৰি ৰখাৰ বাবে বঙালমৰা বজাৰৰ পৰা আৰক্ষী চকী হৈ কাৰীপুখুৰী সংযোগী পথটো পানীয়ে বুৰাই পেলাইছে আৰু তাৰে ফলস্বৰূপে বঙালমৰা আৰক্ষী চকী চৌহদ বানপানীত বুৰ গৈছে বুলি স্থানীয় ৰাইজে মন্তব্য কৰিছে। আজি 2-3 দিনমান হৈছে আমাৰ এই অৱস্থা। খোৱা বোৱাও দিগদাৰ হৈছে। এইফালে লেট্ৰিন চেট্ৰিনো মানে একাটোৰ ওপৰত পানী আমাৰ যিটো ঘৰ আছে সেইটোত পানী উঠিলে বাৰাণ্ডাত হেৰি কৰা হৈছে। আমাৰ এই অৱস্থা হৈছে। তাৰ মাজতো আমি আমাৰ যিখিনি দোনাগুৰি, সোণাপুৰ, দৌলতপুৰ সেইখিনিতো যথেষ্ট বানপানী হৈছে। তাৰ মাজতো আমি এনেকৈ ডিউটি কৰি আছোঁ, উপায় নাই, আমাৰ ডিউটি মৰাটো মাৰিবই লাগিব। তথাপিও তাৰ মাজতে মই আমাৰ গভৰ্ণমেণ্টক অনুৰোধ কৰিছোঁ, এইবাৰ যি হৈছে, যোৱাবাৰো এনেকৈ হৈছিলে বানপানী, নাছিলোঁ মই ইয়াত, তথাপিও যোৱাবাৰ গম পাইছোঁ এনেকৈ বানপানী হৈছে। গতিকে গভৰ্ণমেণ্টক এটাই অনুৰোধ কৰিব খুজিছোঁ, এই পানীৰ সমস্যাটো যাতে থানাখনৰ পৰা অলপ সমাধান কৰি দিয়ে, কাৰণ আমি নিজে সুৰক্ষিত হ'লেহে আমি বেলেগক সুৰক্ষিত কৰিব পাৰোঁ। লখিমপুৰৰ পৰা মনোজ বৰপাত্ৰ গোহাঁইৰ ৰিপৰ্ট, দৈনিক টাইম।